একবার লাগিছ পাৰি নাই তো 15 বাৰ সাকৰি কৰি আপুনি ফাস্ট ফোনটো লৈছে নমস্কাৰ ওয়ান ষ্টাৰলৈ সকলোকে স্বাগতম জনাইছো আৰু আমি আজি আহি উপস্থিত হৈছো এমএস ক্রিয়েটৰৰ যেটো আজি 22 ছেপ্টেম্বৰ আজি আইফোন 15ৰ লঞ্চ হ'ব ইয়াতে তো আমি আপোনালোকক চিনাকি কৰি দিছো সকলে চিনি পাই বজালিৰ এমএস ক্রিয়েটৰ আৰু ইয়াতে আজি ফাস্ট ফোনটো লব আৰু হেৰে ইয়াতে আহিছো আমি আহি উপস্থিত হৈছো আৰু ফাৰ্ষ্ট কাষ্টমাৰৰ লগত আপোনালোকক চিনাকি কৰি দি আছো আপোনাৰ নামটো নমস্কাৰ মোৰ নাম শ্ৰী হেলপি মেথি হেলপি মেথি আপুনি শুনামতে যে এবাৰ চাকৰি কৰি আপুনি ফাৰ্ষ্ট ফোনটো লৈছে হয় মানে এইটো প্ৰথম আহিছে আজি প্ৰথম ইয়াত পাইছো কিন্তু এনে একবাৰ লাগিছ পাৰি নাই তো 15 টো আহি গল অলৰেডি এম এছ ক্রিয়েটৰৰ যদি কোনোবাই ল'ব বিচাৰি আছে তেতিয়াহ'লে এম এছ ক্রিয়েটৰত আহিব পাৰে ফাৰ্ষ্ট চাকৰিৰ পইচাৰে তুমি এইটো ল'লা কেনে লাগিছে তোমাৰ ভালে লাগিছে মানে আজি ওলাইছে মাত্ৰ আজিয়ে পাইছো এইটো বেছি ভাল লাগিছে মানে ল'ম বুলি ভবা নাই কিন্তু ইয়াত ইন্টাৰেষ্টটো নাই একেবাৰে জিৰ' গতিকে ল'ব মানে সহজ হৈছে আৰু জিৰ' বেলেঞ্চ ইন্টাৰেষ্টটো জিৰ' হয় গতিকে ডাউন পেমেণ্টখিনি দি বাকীখিনি ল'ব পাৰি যিহেতু পাঠশালাত এখন 18 ডিলাৰ আইফোনৰ কেনেকৈ তুমি যোগাযোগ কৰিলা ফোনেৰে মই মানে তেওঁলোকৰ ইনষ্টাগ্ৰামত দেখিছিলোঁ ফাৰ্ষ্ট তাৰ দেখাৰ পাছত মানে আজি মানে সুধি চালো সুধি দাদাই ক'লে ল'ব পাৰিব আজি আহিছে মাত্ৰ মই আজি পাম বুলি ভবা নাছিলো আজি তুমি ফোন কৰিছিলা আজি মই ফোন আজি আহি গৈছো যাওঁতে যেতিয়া প্ৰথম দেখিলো আজি আহিছে গতিকে মই আজি লৈ আহিলো কেনেকুৱা লাগিছে যে বজালিত এনে ধৰণে আগতে পোৱা নাছিল এনেকে এতিয়া মানে এভেলেবল হৈছে আৰু যোনটো ল'লেও আচ্ছা ঠিক আছে বাৰু ভাল লাগিল যে তুমি ফাৰ্ষ্ট তোমাৰ মাক লৈ আহিছ লৈ ফাৰ্ষ্ট তোমাৰ উপাৰ্জনৰ পইচাৰে তুমি এনে ধৰণে ফোনটো ল'লা কি ক'বা ৰাইজক সেয়া আৰু কিবা মানে কি যেতিয়া নিজৰ পইচাৰে এটা বস্তু লোৱা যায় কেনেকুৱা লাগে আমি হলেও মানে মনটো থাকিলে যিকোনো বস্তু ল'ব পাৰে এইটো কিমান পৰিল তোমাৰ আমি সমগ্ৰ বজালি এৰিয়াতে আমি এপেলৰ অথৰাইজ ৰিচেলাৰ হয় ৰিচেলাৰ মানে আমি ছেকেণ্ড হেণ্ড ফোন বিক্ৰী নকৰোঁ আমি এপেলৰ অথৰাইজ ডিলাৰ হয় কিন্তু এপেলে কি কৰে অথৰাইজ ডিলাৰক ৰিচেলাৰ বুলিহে কয় গতিকে ইয়াতে সেইকাৰণে লিখা আছে যে আমি এপেলৰ অথৰাইজ ৰিচেলাৰ হয় এতিয়া যিকোনো প্ৰডাক্ট লঞ্চ হয় তেতিয়া গোটেই পেন ইণ্ডিয়াত যিদিনাখন প্ৰডাক্ট এভেইলেবল হয় সেইদিনাখনেই আমাৰ ইয়াতো পায় ইয়াত মেটাৰ নকৰে যে চহৰখন ডাঙৰ হওক বা সৰু হওক যিহেতুকে আমি এপেলৰ অথৰাইজ ৰিচেলাৰ গতিকে সমগ্ৰ ভাৰতবৰ্ষত আজি 22 ছেপ্টেম্বৰ 2023 আজিৰ পৰা 15 ছিৰিজ গ্ৰাহকৰ বাবে মুকলি কৰা হৈছে ঠিক তেনেধৰণে আমাৰ ইয়াৰ প্ৰতিষ্ঠানতো আমাক কোম্পানী আপোনালোকে দেখিছে আমাক ষ্টক এভেইলেবল কৰাইছে আমি আমাক দিছে আইফোন 15 দিছে 15 প্লাছ দিছে আৰু 15 প্ৰ' দিছে আৰু প্ৰ' মেক্স আমি মষ্ট প্ৰবেবলি আমি অক্টোবৰৰ ফাৰ্ষ্ট উইকত পাম গতিকে আমাৰ প্ৰ' মেক্সৰো বুকিং যথেষ্টখিনি হৈছে গতিকে আমি পাঠশালাৰ দৰে জেগাত আমাৰ গ্ৰাহকখিনিক এই সেৱা দিব পাই আমি সুখী অনুভৱ কৰিছোঁ কাৰণ কিয় অন্যথা তেওঁলোকে গুৱাহাটীৰ দৰে ডাঙৰ চহৰলৈ যাবলগীয়া হৈছিলে গতিকে আজি পাঠশালাত থাকিও আমাৰ ইয়াৰ ৰাইজে দুবছৰৰ EMI-ত এপেলৰ সকলো প্ৰডাক্ট পাবলৈ সক্ষম হৈছে আৰু লগতে মই জনাব পাই সুখী হৈছোঁ যে বহুত কাষ্টমাৰৰ জিৰ' ডাউন পে'মেণ্টত আহিছে আমাৰ এখেতৰ জিৰ' ডাউন পে'মেণ্টত আহিছে তেওঁৰ জিৰ' ডাউন পে'মেণ্টত 0% ইণ্টাৰেষ্টত আহিছে কিন্তু তেওঁ ইচ্ছা কৰি পেলাই তেওঁ ডাউন পে'মেণ্ট দিছে কাৰণ ডাউন পে'মেণ্ট দিয়াৰ কাৰণে তেওঁৰ EMI-খিনি কমি গৈছে নহ'লে তেওঁ এটকাও নিদিয়াকৈ আজি আমাৰ প্ৰতিষ্ঠানৰ পৰা জিৰ' ডাউন পে'মেণ্টত আইফোন 15 পাৰ্চেছ কৰিব পাৰিলে হয় গতিকে আমাৰ প্ৰতিষ্ঠানৰ পৰা যিসকলে আইফোন কিনিম বুলি ভাবে আমাৰ ইয়ালৈ আহিলে তেওঁলোকে 0% ইণ্টাৰেষ্টত আইফোন 24 মাহৰ EMI-ত ল'ব পাৰে এইবোৰ মেড ইন ইণ্ডিয়া প্ৰডাক্ট হয় এপল 15 ছিৰিজটো মেড ইন ইণ্ডিয়া হয় 15 প্ৰ' বা প্ৰ' মেক্সটো ইম্পৰ্ট হ'ব বাট এইটো আমাৰ বৰ আমি গৌৰৱেৰে ক'ব পাৰোঁ যে এইটো এছেম্বল ইন ইণ্ডিয়া গতিকে এইটো এটা ইণ্ডিয়ান প্ৰডাক্ট আৰু আজি 22 ছেপ্টেম্বৰ দিনা লঞ্চ হৈছে আমি যথেষ্টখিনি প্ৰডাক্ট পাইছোঁ যথেষ্ট কাষ্টমাৰৰ কুৱেৰি আহিছে আবেলিও আমাৰ তাতে আইফোন 15 প্ৰ' প্ৰি বুকিং আছে নিবলৈ আহিব তেওঁলোককো আপোনালোকে লগ পাব গতিকে মই এইখিনিয়ে কৈছোঁ যে আমাৰ আমাৰ এই অঞ্চলৰ মানুহে যিকোনো এপলৰ যদি জেনুইন প্ৰডাক্ট কিনিব খোজে তেতিয়াহ'লে আমাৰ প্ৰতিষ্ঠান ক্রিয়েটৰলৈ আহিব পাৰে ইয়াত দুবছৰৰ বাবে EMI-ত তেওঁলোকে সকলো এপলৰ প্ৰডাক্ট পাব আৰু ইয়াত কোনো ধৰণৰ ইণ্টাৰেষ্ট দিবলগীয়া নাই বহুত কাষ্টমাৰে হয়তো ভাবিব পাৰে যে ডাউন পে'মেণ্ট কিমান লাগিব যদি আগতে আপোনালোকে কেতিয়াও একো EMI-ত লোৱা নাই তেতিয়াহ'লে 40% ডাউন পে'মেণ্ট
দি পেলাই এপলৰ আপোনালোকে প্ৰডাক্ট ইয়াত ল'ব পাৰে এপল বুলিয়ে নহয় যিকোনো স্মাৰ্টফোন আমাৰ ইয়াতে আপোনালোকে ই এম আইত ল'ব পাৰে আমি আটাইকেইটা কোম্পানীৰে অথৰাইজ ডিলাৰ হয় যিহেতু পংকজ দা আজি এপলৰ কেবা মানে ধৰি লওক 15 চিৰিজৰ প্ৰ প্ৰ মেক্স প্লাছ প্ৰ মেক্সটো নাই প্লাছ 15 আহিছে 15 প্লাছ আহিছে আৰু 15 প্ৰ আহিছে আজি আমাক এভেইলেবল দিছে প্ৰ মেক্সটো অক্টোবৰৰ প্ৰথম সপ্তাহত পাম দামবিলাক কওঁ নেকি এইটো প্লাছটো কিমান পৰিব যদি ল'ব বিচাৰে কোনোবাই প্লাছটোৰ দাম হৈছে আইফোন 15ৰ দাম হৈছে তোমাৰ যিটো আমাৰ বেছ ভেৰিয়েণ্ট আইফোন 15 তোমাৰ হৈছে 79,900 15 প্লাছৰ দাম হৈছে 89,900 আৰু 15 প্ৰ দাম হৈছে 1,34,900 টকা আৰু 15 প্ৰ মেক্সৰ দাম হৈছে যিটো 256 GB ভেৰিয়েণ্ট 1,59,900 টকা যদি কোনোবাই ল'ব বিচাৰে তেতিয়াহ'লে আহিব পাৰে এম এছ ক্ৰিয়েটৰত আজিৰে পৰা আইফোন 15ৰ চিৰিজ পাব গোটেইখিনিয়ে যদি বিচাৰে আৰু লগতে আগৰ মডেলকেইটাও কণ্টিনিউ কৰা হৈছে 13 পাব 14 পাব বাট এপলে আইফোন 12টো ডিছকণ্টিনিউ কৰিছে আইফোন 12 বৰ্তমান আমাৰ ইয়াত নাই হয়তো ষ্টক দিলে পাব পাৰে কিন্তু 13-14 আগৰ ভেৰিয়েণ্টকেইটা আগৰ ভাৰ্চনকেইটাও আছে এতিয়া প্ৰাইচ ড্ৰপ হৈছে দাম কমিছে আপোনাৰ অনলাইনৰ তুলনাত কিমান কম বেছি দাম সেইটো গম পাম নেকি এতিয়া অনলাইনত আমাৰ যিকেইটা অনলাইন প্লেটফৰ্মত দুই এদিনতে হয়তো বিগ বিলিয়ন ডেজ বা কিবাকিবি চেল আৰম্ভ হ'ব তাত দাম কমিছে বাট আপোনালোকক মই জনাব খোজোঁ যে পিছত প্ৰব্লেম হ'লে কিবা এপল এপল নো ডাউট প্ৰিমিয়াম প্ৰডাক্ট কিন্তু এপলতো আপোনালোকে দেখিছে আপোনালোকে গুগলত বা ছ'চিয়েল মিডিয়াত চাব এপলতো গ্ৰীণ লাইন ডিছপ্লেত গ্ৰীণ লাইনৰ প্ৰব্লেম আহিছে হোৱাইট লাইন হৈছে বা এপলৰো প্ৰডাক্ট মাজে মাজে কেতিয়াবা কিবা কাৰণত প্ৰব্লেম হ'ব পাৰে তেনে ক্ষেত্ৰত আপোনালোকে যদি আমাৰ পৰা যিকোনো বস্তু পাৰ্চেছ কৰে সম্পূৰ্ণ ৰেছপনচিবিলিটি আমাৰ থাকে গুৱাহাটীত এপলৰ অথৰাইজ ছাৰ্ভিচ চেণ্টাৰ আছে আপোনালোকে নিজে গৈও তাতে প্ৰডাক্টটো ড্ৰপ কৰিব পাৰে তেওঁলোকে আপোনাক খুব কম সময়ৰ ভিতৰত আইডাৰ হেণ্ডছেটটো ৰিপ্লেচ কৰি দিব নাইবা যি প্ৰব্লেম আছে সেইখিনি ছল্ভ কৰি দিব কিন্তু আপোনালোকে যদি অনলাইনত লয় তেতিয়াহ'লে সেই সুবিধাখিনি নাপায় আৰু অনলাইনত বহুত সময়ত গ্ল'বেল প্ৰডাক্ট বিক্ৰী হয় সেইবোৰৰ দাম যথেষ্ট কম গ্ল'বেল মানে ইণ্ডিয়ান নহয় আপোনাৰ জাপানিজ হ'ব পাৰে আপোনাৰ ডুবাইৰ পৰা অহা প্ৰডাক্ট হ'ব পাৰে বেলেগ বেলেগ দেশৰ পৰা ইম্পৰ্ট কৰা প্ৰডাক্ট আহে গতিকে সেই ধৰণৰ প্ৰডাক্ট যদি আপোনালোকে ই কমাৰ্চ ছাইটৰ পৰা লয় তেতিয়াহ'লে তাত আপোনালোকে কোনো ধৰণৰ ৱাৰেণ্টি পোৱা চান্স নাথাকে তাৰ কাৰণে আপোনালোকে যথেষ্টখিনি ৱাৰেণ্টি পিৰিয়ডৰ ভিতৰত আপোনালোকে হাহাকাৰ মানে সহ্য কৰিব লাগিব পাৰে ইভিন আপোনালোকে ডিছপ্লে পাতি বেয়া হ'লে সম্পূৰ্ণ হাতৰ খৰচলৈ তাক ৰিপেয়াৰিং কৰিবলগীয়া হ'ব পাৰে গতিকে এনেকুৱা বহুত দোকান আছে য'ত অনলাইনৰ পৰা বস্তু পাৰ্চেছ কৰি নিজা ইনভইচ তেওঁলোকে দি বিক্ৰী কৰি আছে তেনেকুৱা জেগাত প্ৰডাক্ট নল'ব আপোনালোকে জেনুইন প্ৰডাক্ট কিনক জেনুইন প্ৰতিষ্ঠানৰ পৰা কিনক আপোনালোকে জি এছ টি ইনভইচ লওক তেতিয়াহ'লে আপোনালোকে কিবা প্ৰব্লেম হ'লেও এপলৰ ৱাৰেণ্টি গোটেই ইণ্ডিয়াত ভেলিড ৱাৰেণ্টি থাকে যিকোনো ঠাইতে আপোনালোকে ৱাৰেণ্টি পাব আডাৰৱাইজ আপোনালোকে তেনেকুৱা ইতিমধ্যে বহুত হৈছে যে বহুত কাষ্টমাৰৰ প্ৰ প্ৰ মেক্স লৈছে কিন্তু তেওঁলোকৰ ৱাৰেণ্টিত প্ৰব্লেম আহিছে বাট ৱাৰেণ্টিত ডিলাৰে হাতৰ টকাৰে ফোন ভাল কৰি দিবলগীয়া আছে এপলে কোনো ধৰণে এণ্টাৰটেইন কৰা নাই কিয় তেওঁলোকে গম পায় যে এইবোৰ গ্ল'বেল প্ৰডাক্ট হয় যিয়ে নহওক আপোনালোকে যদি আহে গোটেইখিনি কথাই গম পাব পংকজ দা সুধিলে বা ফোনত যোগাযোগ কৰিলে আৰু আজিৰ পৰা গোটেইখিনি প্ৰডাক্টে পাব আৰু প্ৰ মেক্সটো চাগে অক্টোবৰ পিছত অক্টোবৰ ফাৰ্ষ্ট উইকত পাব আমাৰ প্ৰি বুকিং আমি লৈছোঁ প্ৰি বুকিং চলি আছে প্ৰি বুকিং যিটো হিচাপত হৈছে সেই হিচাপত কোম্পানীয়ে আমাক এলোকেশ্যন দিব আৰু কোম্পানী যোৱাবাৰতকৈ এইবাৰ আমাক যথেষ্টখিনি ছাপোৰ্টো কৰিছে আৰু সেইবাবে আমি গ্ৰাহককো ধন্যবাদ দিছোঁ কাৰণ গ্ৰাহকে আমাক ভৰসাত লৈছে আমাৰ প্ৰতিষ্ঠানলৈ আহিছে তেওঁলোকৰ বহুত ভাল ফিডবেক আৰু তেওঁলোকে বেলেগ বেলেগ কাষ্টমাৰক আমাৰ ইয়ালৈ পঠিয়াইছে আৰু বিভিন্ন ভিডিঅ'ৰ মাধ্যমেৰেও ছ'চিয়েল ইনফ্লুয়েঞ্চাৰ বা ব্লগাৰেও বহুত ধৰণৰ ভিডিঅ' বনাইছে তেওঁলোকৰ পৰাও আমি যথেষ্ট আমি প্ৰচাৰ প্ৰসাৰ লাভ কৰিছে আমাৰ প্ৰতিষ্ঠানে আৰু সেইকাৰণে আপোনালোক সকলোকে লগতে আমাৰ গ্ৰাহকক আমি অন্তৰৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনালোকে দিয়া মৰম আৰু আপোনালোকে আমাৰ ওপৰত ৰখা আস্থাখিনিৰ বাবে ধন্যবাদ ভিডিঅ'টো আমি ইমানতে সামৰিছোঁ।